অভয়াপুৰীৰ ঐতিহ্যমণ্ডিত শিৱপুৰৰ শিৱ মন্দিৰত নিশা চুৰি কাৰ্য। নিশা ধাৰাসাৰ বৰষুণৰ সুযোগ লৈ চোৰে লুটপাত কৰিলে মন্দিৰ। মন্দিৰৰ ভিতৰৰ বাকচ ভাগি নীলে লক্ষাধিক টকাৰ সোণৰূপৰ অলংকাৰ, নীলে ছাউণ্ড বক্স। পূৰ্বতে এই মন্দিৰটোত তিনিবাৰকৈ হৈছিল চুৰি কাৰ্য। অভয়াপুৰী থানাৰ পৰা মাত্ৰ 500 মিটাৰ দূৰত অৱস্থিত এই মন্দিৰ। ৰাইজৰ অভিযোগ, একাংশ লোকে নিশা মন্দিৰৰ চৌহদত সুৰাপান কৰি মন্দিৰৰ চৌহদত অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি কৰি আহিছে। বাৰম্বাৰ অভিযোগৰ পিছতো অভয়াপুৰী আৰক্ষী নীৰৱ ভূমিকা। মন্দিৰটো আমাৰ শিৱ মন্দিৰ, শিৱপুৰ হয়, অভয়াপুৰী ৱাৰ্ড নম্বৰ 3 শিৱ মন্দিৰ, শিৱপুৰ অৱস্থিত। যোৱা ৰাতি মানে আনুমানিক হ'ব, ৰাতি কেতিয়াবা হৈছে ক'ব নোৱাৰোঁ, কিন্তু আজি পুৱা যেতিয়া আমাৰ যিজনে মন্দিৰ পৰিষ্কাৰ কৰে ৰুণু বৰ্মন, তেওঁ আহিছে। আহি দুৱাৰৰ চিটকনিখনো খুলিছে, চিটকনিখন খুলি ভিতৰত তালাটো ভাঙা দেখে, ভাঙা দেখি ভিতৰত সোমাই যোৱাৰ পিছত দেখে যে তাত আমাৰ যিটো বক্স দুটা আছিল, এম্প্লিফায়াৰ আছিল, এই দুটা নাই, আৰু বাকচটো ভাঙা। বাকচৰ ভিতৰত আমাৰ সোণৰূপ আৰু কিছু টকাও আছিল, তাতে সেইখিনিও নাই। প্ৰায় বোধহয় 1.5-2 লাখ টকামানৰ সোণৰূপ ইয়াতে ৰখা আছিল, সেইখিনিও লৈ গৈছে। তাৰ আগতে এজনক ধৰি আমি দিছিলোঁ, থানাত গোটাই দিছিলোঁ, তেওঁৰ কিন্তু কেছ এতিয়াও চলি আছে। কিন্তু মানে আমাৰ আৰক্ষী চকীৰ পৰা কোনো ধৰণৰ মানে প্ৰটেকশ্যন নিদিয়ে। আমি বহুত কমপ্লেইন কৰোঁ ৰাতি যে ইয়াতে মদৰ আড্ডা হয় চাৰিওফালে, কিন্তু তেওঁলোকে নাহে। আমি খবৰ দিলে কেতিয়াও হঠাৎ আহে আৰু নাহে প্ৰায়ে। অভয়াপুৰীৰ পৰা শুভম দাসৰ ৰিপৰ্ট, খবৰ লাইভ।